নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল উৎপল গগৈ এ টু জেড। আপোনালোকে, আমি এতিয়া গৈ আছোঁ জয়পুৰ টিপাম দেৱালী থান। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰিব, চাই থাকক। মোৰ ৰেগুলাৰ ইণ্টাৰটো লগাই লৈছোঁ, আপোনালোকে চাই থাকক, একদম স্কিপ নকৰিব। বহুত কিবা কিবি দেখা পাব ভিডিঅ'ত। বন্ধুসকল, পাই গ'লো হয় আমি ফাকিয়াল ব্ৰিজ। এইখন প্ৰায় জনাজাত নেপকো ব্ৰিজ।